নমস্কাৰ আৰম্ভ কৰিছো দুটা সংবাদ ষ্টুডিঅত মৰস্মিতা দেশৰ নখন ৰাজ্যৰ নতুন ৰাজ্যপাল নিযুক্তি অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰিছে লক্ষ্মণ প্ৰসাদ আচাৰ্যক পূৰ্বে ছিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল লক্ষ্মণ প্ৰসাদ আচাৰ্যই ৰাষ্ট্ৰপতিৰ প্ৰেছ ছেক্ৰেটাৰী অজয় প্ৰসাদ স্বাক্ষৰিত এক পত্ৰযোগে প্ৰকাশ কৰিছে এই তথ্য রাজস্থানের নতুন রাজ্যপাল হরিভাও কিষাণ রাও বাগরে তেলেঙ্গানার নতুন রাজ্যপাল জিষ্ণু দেব বর্মা সিকিমের নতুন রাজ্যপাল ওমপ্রকাশ মাথুর ঝাড়খণ্ডের নতুন রাজ্যপাল সন্তোষ কুমার গঙ্গাওয়ার রাজ্যপাল গুলাবচন্দ কাটারিয়াক পাঞ্জাবর রাজ্যপাল হিসাবে নিযুক্তি দিয়ার কেন্দ্রীয় শাসিত চণ্ডীগড়ের অতিরিক্ত দায়িত্ব প্রদান করা হয়েছে আনহাতে সিকিমের বর্তমানের রাজ্যপাল তথা নবনিযুক্ত রাজ্যপাল লক্ষ্মণ প্রসাদ আচার্যক মণিপুরের রাজ্যপালের অতিরিক্ত দায়িত্ব প্রদান করা হয়েছে পঞ্জাবৰ ৰাজ্যপাল তথা চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্ব থকা বনুৱাৰীলাল পুৰোহিতে পদত্যাগ কৰিছিল ইতিমধ্যে ৰাষ্ট্ৰপতিয়ে বনুৱাৰীলাল পুৰোহিতৰ পদত্যাগ পত্ৰ গ্ৰহণ কৰিছে বুলি ৰাষ্ট্ৰপতিৰ কাৰ্যালয়ৰ পৰা প্ৰকাশ কৰিছে ছত্তীশগড়ৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি দিছে অসমৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাক মেঘালয়ৰ নতুন ৰাজ্যপাল চি এইচ বিজয়শংকৰ ঝাৰখণ্ডৰ পূৰ্বৰ ৰাজ্যপাল তথা তেলেংগানাৰ অতিৰিক্ত দায়িত্ব থকা চি পি ৰাধাকৃষ্ণনক মহাৰাষ্ট্ৰৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে 31 জুলাই ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে শপত গ্ৰহণ কৰিব ৰমেন ডেকাই শপত গ্ৰহণৰ পিছতে 1 আগষ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে বিশেষ বৈঠকত বহিব ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি লাভ কৰা ৰমেন ডেকাই মংগলদৈ লোকসভা সমষ্টিৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাক ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ পিছতে উৎফুল্লিত হৈ পৰিছে দৰঙৰ বিজেপি কাৰ্যকৰ্তাসকল মংগলদৈ লোকসভা সমষ্টিৰ দুবাৰকৈ সাংসদৰূপে নিৰ্বাচিত হৈছিল ৰমেন ডেকা দিল্লীত অসমৰ যুৱতীক চুৰিৰে হানিকুচি নৃশংসভাৱে হত্যা 21 বছৰীয়া স্নেহা নাথ নামৰ যুৱতীগৰাকীক হত্যা ৰাজ নামৰ যুৱকজনে যুৱতীগৰাকীক হত্যা কৰাৰ অভিযোগ ৰাজ নামৰ যুৱকজনৰ ঘৰ অসমত হত্যাৰ বলি হোৱা যুৱতীগৰাকী আৰু ৰাজৰ মাজত পূৰ্বৰ পৰা আছিল চিনাকি দিল্লীৰ দ্বাৰকা ছেক্টৰ 23ত সংঘটিত হৈছে এলুমহকৰ হত্যাকাণ্ড প্ৰেমৰ বাবে হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ দুয়োৰে মাজত প্ৰথমে বাক বিতণ্ডা হৈছিল তাৰপিছতে যুৱতীগৰাকীক হত্যা কৰা হ'ল অভিযুক্ত ৰাজেও হাতত আঘাত পাইছে ঘটনা সন্দৰ্ভত দিল্লী আৰক্ষীৰ তদন্ত অব্যাহত অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলত জঘন্য কাণ্ড এটা লম্পটৰ কামনাৰ বলি মানসিকভাৱে অসুস্থ এগৰাকী যুৱতী অসম চিকিৎসা মহাবিদ্যালয়ত ছুপাৰভাইজাৰৰূপে কৰ্মৰত মুজিবুৰ ৰহমান নামৰ লম্পটোৱে সংঘটিত কৰিলে এই জঘন্য কাণ্ড মানসিকভাৱে অসুস্থ যুৱতীগৰাকী ধৰ্ষণ কৰা লম্পটোক ইতিমধ্যে ডিব্ৰুগড় আৰক্ষীয়ে আটক কৰিছে লম্পট মুজিবুৰ ৰহমানৰ ঘৰ ৰঙিয়াত মানসিকভাৱে অসুস্থ যুৱতীগৰাকী দীৰ্ঘদিন ধৰি অসম চিকিৎসা মহাবিদ্যালয়ৰ কেম্পাছতে আছিল অসম চিকিৎসা মহাবিদ্যালয়ৰ বিভিন্ন বিভাগৰ লোকসকলে মানসিকভাৱে অসুস্থ যুৱতীগৰাকীক খাদ্য যোগান ধৰি আহিছিল নিতা মজিবুৰ ৰহমানৰ কঠোৰ শাস্তিৰ দাবী অসম চিকিৎসা মহাবিদ্যালয়ৰ কৰ্মচাৰীসকলৰ পাঠশালাত পাশান পিতৃ মাতৃৰ নিকৃষ্ট কাণ্ডৰ হৃদয়হীন পিতৃ মাতৃয়ে ৰেল ষ্টেচনত পেলাই থৈ গ'ল 1.5 বছৰীয়া কন্যা সন্তানক কন্যা সন্তানৰ কান্দোন শুনি চুবুৰীয়া এগৰাকী মহিলাই উদ্ধাৰ কৰিছে শিশুটিক পিছত ঘটনাস্থলীত পাঠশালা আৰক্ষী উপস্থিত হৈ কন্যা সন্তানটিৰ স্বাস্থ্য পৰীক্ষা কৰে হাজোৰ জপিয়াৰ হিদালবৰীত এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা পিতৃ মাতৃৰ ঘৰত নথকাৰ সুযোগ গ্ৰহণ কৰি দোকানত সামগ্ৰী ক্ৰয়ৰ ফলেৰে অহা ইব্ৰাহিম আলী নামৰ লম্পটোৱে এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা চলায় এই ঘটনাত কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰাত ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে জপিয়াৰ মাজৰ ছুপাৰ লম্পটো পাছতে ঘটনা সন্দৰ্ভত হাজো আৰক্ষীক খবৰ দিয়াত আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত এই ঘটনাৰ পিছতে সৰব হৈ পৰিছে বিভিন্ন দল সংগঠনো শনিবাৰে নিশা পলাতক ইব্ৰাহিমক বিচাৰি লম্পটোৰ ঘৰত উপস্থিত হয় হিন্দু জাগৰণ মঞ্চৰ কেইবাগৰাকীও সদস্য শিৱসাগৰ কোঁৱৰ পৰা বনস্মিতা বুঢ়াগোহাঁই হত্যাকাণ্ডৰ এমাহ সম্পূৰ্ণ আজি পৰ্যন্ত মহানগৰ আৰক্ষীয়ে নিশ্চিত কৰিব নোৱাৰিলে বনস্মিতা বুঢ়াগোহাঁই হত্যা কৰিলে নে আত্মহত্যা যুৱতীগৰাকীক হত্যা কৰা বুলি অভিযোগ উত্থাপন কৰি পিতৃ দেৱেন বুঢ়াগোহাঁয়ে থানাত এজাহাৰ দাখিল কৰিছিল যদিও এই পৰ্যন্ত প্ৰকৃত ৰহস্য উদ্ঘাটন কৰিবলৈ সক্ষম নহ'ল গুৱাহাটী আৰক্ষী বনস্মিতা বুঢ়াগোহাঁই হত্যাকাণ্ডৰ এজাহাৰ ভিত্তিত অভিযোগ উঠা যুৱক যুৱতীক আৰক্ষীয়ে পৰ্যন্ত কিয় জেৰা নকৰিলে বুলি প্ৰশ্ন পিতৃ মাতৃৰ লগতে সন্দৰ্ভত বহুবাৰ গুৱাহাটী আৰক্ষীলৈ ফোন কৰিছে যদিও পিতৃৰ ফোনে ৰিচিভ নকৰাৰ অভিযোগ 27 জুনত গুৱাহাটীৰ ভাড়াঘৰত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছিল বনস্মিতা বুঢ়াগোহাঁইৰ মৃতদেহ বৰপেটাৰ বহৰীত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত ড্ৰাগছসহ 2 ড্ৰাগছ সৰবৰাহ কৰে গ্ৰেপ্তাৰ দুটা 2 ড্ৰাগছ সৰবৰাহ কৰি গুমা ফুলবাৰী গাঁৱৰ জব্বৰ খান আৰু মকিবুল ইছলাম বৰপেটাৰ বহৰীত শনিবাৰে এখন স্কুটৰে ড্ৰাগছ সৰবৰাহ কৰা 2 ড্ৰাগছ সৰবৰাহ কৰি খেদি খেদি গ্ৰেপ্তাৰ কৰে বহৰীস্থিত তাৰাবাৰী আৰক্ষীয়ে কমলপুৰত এজন যুৱকৰ গুপ্তাংগ ছেদ কৰিলে এগৰাকী মহিলাই কমলপুৰৰ মাৰৱৈ গাঁৱত সংঘটিত ঘটনা দুদুমণি বেগম নামৰ মহিলাগৰাকী প্ৰথমে ভুক্তভোগী যুৱকজনক 200 টকা বিচাৰি ঘৰলৈ মাতি ফুটু মাতে তাৰপিছতে সংঘটিত কৰিছে এই নিকৃষ্ট কাণ্ড কৰিমগঞ্জৰ পাথৰকান্দিত এটা মৃতদেহ উদ্ধাৰ দেওবাৰ এটা জলাশয়ত দিন হাজিৰা কৰা এজন লোকৰ মৃতদেহ উপঙি থকা অৱস্থাত উদ্ধাৰ মৃত লোকজন বাবুৰাম কাঁৱৰ পাথৰকান্দিৰ ডেংগাৰবন্দ বিজেপিৰ হেইলচমৰা গাঁৱত এই ঘটনা মৃত লোকজনক কোনো লোকে হত্যা কৰা সন্দেহ তিনিচুকীয়াৰ ডুমডুমা ৰূপাই চুৰিকাণ্ডৰ ঘটনা ৰূপাই চাইডিঙৰ কে পি মেডিকেলছ নামৰ ফাৰ্মাচীখনত শনিবাৰে নিশা সংঘটিত হৈছে চুৰিকাণ্ড ফাৰ্মাচীখনত নিশা 3টাকৈ চোৰ সোমাই লুটপাট চলোৱাৰ দৃশ্য বন্দী হ'ল চি চি কেমেৰা
মাজুলীত প্ৰথমে বিশ্বৰ বৃহত্তম নদীদ্বীপ আৰু পাছত মহাপুৰুষ দুজনৰ সৃষ্টিৰাজি আৰু সাংস্কৃতিক লৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ ৰূপে স্বীকৃতিৰ বাবে ইউনেস্কোত দচিয়াৰ জমা দিয়া হৈছিল কিন্তু তাৰ পিছতো বৰ্তমানলৈকে মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰ স্বীকৃতিৰ পৰা বঞ্চিত হৈ আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ নিযুক্তি কৰা হৈছে নতুন উপাচাৰ্য ডক্টৰ নৰেনগোপাল মহন্ত নতুন উপাচাৰ্য হিচাপে নিযুক্তি ডক্টৰ মহন্তৰ নিযুক্তিত ৰাজ্যপালৰ অনুমোদন ৰাজ্যৰ শিক্ষা বিভাগৰ উপদেষ্টা আছে ডক্টৰ মহন্ত জে ইউ ৰাজনীতি বিভাগৰ মুৰব্বী আছিল ডক্টৰ মহন্ত মূল্য বৃদ্ধিয়ে সাধাৰণ লোকক জোৰা কৰা সমস্যাতে এবাৰ বৃদ্ধি হ'ল পূৰৱী গাখীৰৰ দাম প্ৰতি লিটাৰ গাখীৰৰ দুটকাকৈ বৃদ্ধি দাম বাঢ়িল পূৰৱীৰ পনীৰ দৈ ঘিৰো দেওবাৰৰ পৰা কাৰ্যকৰী হ'ল নতুন নীতি দেওবাৰ দিনটোতো অসমৰ পৰা শ্বিলং অভিমুখে যাত্ৰা বাতিল প্ৰায় সংখ্যক টেক্সি চালকৰ পূৰ্বতকৈ যথেষ্ট হ্ৰাস হৈছে শ্বিলং চেৰাপুঞ্জী অভিমুখে পৰ্যটকৰ সংখ্যা বৰ্তমানে ভয় শংকাত শ্বিলং যাত্ৰা কৰিবলগীয়া হৈছে টেক্সি চালকসকলে দেওবাৰৰ দিনটোত মেঘালয়ত 30-ৰ পৰা 50% হোটেল বুকিং বাতিলৰ আশংকা কৰা হৈছে অসমৰ পৰা কেৱল শ্ৰমিক আৰু মেঘালয়ৰ ছাত্ৰ ছাত্ৰীসকলেহে যাত্ৰা কৰিছে মেঘালয়লৈ উল্লেখযোগ্য যে খাচী ছাত্ৰ সন্থা আৰু খাচী টুৰিষ্ট টেক্সি ইউনিয়নৰ সৈতে হোৱা অসমৰ টেক্সি চালকৰ সংঘাতক লৈ সৃষ্টি হৈছে এই পৰিস্থিতি ডিঙৰ পৰা সন্ধানহীন বন বিভাগৰ বিষয়া কৰ্মচাৰী ডিঙত 25 দিনে গিজগিজাই থকা বন বিভাগৰ বিষয়া কৰ্মচাৰীয়ে শনিবাৰে ঢেকীয়াপতীয়া বাঘ ধৰাত সম্পূৰ্ণৰূপে বিফল হৈছে দেওবাৰে পৰাৰ পৰা নিউ টেক বন বিভাগৰ বিষয়া কৰ্মচাৰী ৰাইজক আতংকত ৰাখি নিউদেশ হোৱা বন বিভাগৰ কাণ্ডত নিৰাপত্তাহীনতাত ভুগিছে ঢিঙৰ ৰাইজ বন বিভাগৰ এই কাণ্ডক লৈ ক্ষোভ প্ৰকাশ কৰিছে কৃষক ৰাইজে বাঘৰ আতংকৰ বাবে পথাৰতে নষ্ট হৈছে শাক পাচলিৰ খেতিৰ লগতে মৰাপাত ধান খেতিসমূহ কলিয়াপৰ জনাঞ্চলত বনৰীয়া মোহৰ বিচৰণ কলিয়াপৰৰ বালি টিকা খেনচোৱা পথাৰত বনৰীয়া মোহৰ মুক্ত বিচৰণ বনৰীয়া মোহৰ বিচৰণত আতংকিত হৈ পৰিছে অঞ্চলটোৰ লোকসকল বনৰীয়া মোহ খেদিবলৈ ঘটনাস্থলীত উপস্থিত হৈছে বন বিভাগৰ লোক মহানগৰীৰ মালিগাঁৱত বন্যহস্তীৰ উপদ্ৰৱ ব্ৰহ্মপুত্ৰত উটি অহা এটা বন্যহস্তীয়ে শনিবাৰে নীলাচলৰ পৰা নামি অহা মালিগাঁৱৰ কামাখ্যা কলনী চলালে উপদ্ৰৱ পিছত ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ শূন্যলৈ গুলী ফুটাই হাতীটোক নিয়ন্ত্ৰণ কৰাৰ চেষ্টা চলায় উত্তৰ গুৱাহাটীত বনৰীয়া মোহৰ সন্ত্ৰাস বনৰীয়া মোহৰ আক্ৰমণত গুৰুতৰভাৱে আহত এজন আহত লোকজন মধুপুৰৰ প্ৰদীপ শইকীয়া প্ৰাতৰ ভ্ৰমণৰ পৰা যোৱাৰ সময়ছোৱাতে বনৰীয়া মোহে আক্ৰমণ কৰে লোকজনক আহত লোকজনক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰা হয় এখন চুইফ্ট ডিজায়াৰ বাহনৰ ক্ষতি সাধন কৰিছে বনৰীয়া মোহটোৱে কুৰুৱাৰ পৰা বন বিভাগে খেতি পঠিয়াইছিল বনৰীয়া হাতী মোহটো নদীৰ সাঁতুৰি আহি মোহটো বৰ্তমান অৱস্থান কৰিছে উত্তৰ গুৱাহাটীত কাজিৰঙা দুৰ্গাপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা 37 নম্বৰ ৰাষ্ট্ৰীয় পথত বাহনসহ 4খন বাহন দুৰ্ঘটনাত পতিত হয় এখন বাহনে ব্ৰেক মৰাৰ পিছতে দুৰ্ঘটনাগ্ৰস্ত হয় বাকীকেইখন বাহন দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় দুৰ্ঘটনাত কম বেছি পৰিমাণে কেইবাজনো লোক আহত হয় বাক্সাৰ খালবাৰী সৰু গাতি গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা ভৱানীপুৰ মানা সংযোগী পথৰ সৰু গাতি গাঁৱৰ পথৰ দাঁতিত বাইকৰ চেপাত এজন জোৱানৰ মৃত্যু মৃত জোৱানজনৰ নাম গোপী সূত্ৰধৰ মৃত জোৱানজনৰ ঘৰ গধূলি বজাৰ গড়লাইনত পুৰণি গুদামত জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ পুৰণি গুদাম গণকা আটি হাতীগাঁৱত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এগৰাকী হাতী উঠাৰ মহিলাৰ মৃত্যু গুৱাহাটীত চিকিৎসাধীন অৱস্থাৰ মৃত্যু অঞ্জুমণি হাজৰিকা নামৰ মহিলাগৰাকীৰ পুৰণি চামগুৰি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত এলেকাত তৃতীয়গৰাকী মহিলা জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ নগাঁও চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে চামগুৰিৰ ভলৌগুৰিৰ পদুমী হাজৰিকা নামৰ মহিলাগৰাকী চামগুৰি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ স্বাস্থ্যকৰ্মী তথা স্থানীয় আশাকৰ্মীয়ে ভলৌগুৰিতে কঠোৱা ঔষধীকৰণৰ ব্যৱস্থা কৰিছে লগতে অঞ্চলটোৰ লোকসকলৰ তেজৰ নমুনা সংগ্ৰহ কৰিছে স্বাস্থ্য বিভাগে
সামগ্রী পিএইচএসসির অন্তর্গত পুরনি গুদামৰ গণকাটি হাতীগাঁও জাপানিজ এনকেফেলাইটিছত আক্রান্ত হৈ এগৰাকী মহিলাৰ মৃত্যু হৈছে লগতে পুরনি গুদামৰ পার্শ্ববর্তী লতা বুৱৰাটো এগৰাকী মহিলা জাপানিজ এনকেফেলাইটিছত আক্রান্ত হৈ গুৱাহাটী চিকিৎসাধীন অৱস্থাত আছে গোৱালপাৰা লক্ষীপুৰৰ মধুপুৰ টিকামাৰি অঞ্চলৰ ব্ৰহ্মপুত্ৰ গৰা খহনীয়াৰ ভয়াবহ ৰূপ চপৰা চপৰাই খহিছে অঞ্চলটোৰ বহু বিঘা মাটি খহনীয়াৰ উদ্ধাৰ বিভাগীয় কৰ্তৃপক্ষ কোনো গুৰুত্ব প্ৰদান নকৰাত অঞ্চলটোৰ 20খনৰ অধিক গাঁও ব্ৰহ্মপুত্ৰৰ বুকুত জাহ যোৱাত ক্ষীপিত হৈ পৰিছে স্থানীয় ৰাইজ প্ৰখৰ ৰোৱাৰ উৎকট গৰমৰ ফলত গহপুৰৰ কৃষি পথাৰত এতিয়া পানীৰ অভাৱ মৃদুপি পানীও নাই পথাৰত যাৰ ফলত বহু লোকে শালি ধানৰ কঠীয়া ভূঁই ৰুব পৰা নাই যিসকলে ভূঁই ৰুইছিল সেইসমূহতো পানীৰ অভাৱত পেলিছে চিৰিয়াল পাত বাৰিষাৰ পথাৰত এতিয়া গৰুৰ চৰণীয়া পথাৰত হৈছে কৃষি উৎকট গৰমৰ মাজতে ডবকা থানা চৌহদত গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হয় দেওবাৰে ডবকা থানাৰ নাগৰিক সমিতিয়ে থানা চৌহদত ৰোপণ কৰিলে বৃক্ষ বাক্সাৰ উৎকট গৰমৰ বাবে প্ৰাণ গ'ল এজনৰ মৃত লোকজন আদালবাৰীস্থিত জৱাহৰ নবোদয় কেন্দ্ৰীয় বিদ্যালয়ৰ প্ৰাক্তন উপাধ্যক্ষ তথা কলাইগাঁও জৱাহৰ নবোদয় কেন্দ্ৰীয় বিদ্যালয়ৰ উপাধ্যক্ষ প্ৰাণজিৎ শৰ্মা ধৰ্মনগৰৰ গণ্ডাচৰা শৰণাৰ্থী শিবিৰত উচিন ৰোগৰ প্ৰাদুৰ্ভাৱ শৰণাৰ্থী শিবিৰটোৰ উপযুক্ত চিকিৎসা নোপোৱাৰ ফলতে শিবিৰটো থকা বহু লোক আক্ৰান্ত হৈছে উচিন ৰোগত শিবিৰটোৰ উপযুক্ত চিকিৎসা সেৱা আৰু ঔষধ মজুত নথকাৰ বাবে গুণ্ডাচৰা শৰণাৰ্থী শিবিৰৰ পৰা পলায়ন কৰিবলৈ আৰম্ভ কৰিছে শৰণাৰ্থীয়ে এইটো মাই থান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল আনিছে मुझे लगता है अपनी लाइफ में हर आदमी को एक ना एक पेड़ लगाना चाहिए वरना होगा क्या अभी जो हम फ्री की ऑक्सीजन ले रहे हैं अगर पेड़ नहीं लगाए और पेड़ खत्म हो गए और आपको रोज़ सिलेंडर खरीदने पड़े तो आप सोचिए आपकी फैमिली मेंबर्स का और आपका कितना खर्चा आएगा तो जो एक चीज़ हमें कुदरत ने इतने अच्छे तरीके से प्रदान करी है और इतनी अच्छी हमें आशीष दी है कि हमें ऑक्सीजन तो फ्री में मिलती है सिर्फ पेड़ लगा के उनकी केयर ही तो करनी होती है चलिए आप नहीं लगा पा रहे नए पेड़ कोई बात नहीं लेकिन जो लगे हुए पेड़ हैं कम से कम आप उन्हीं की केयर कर लीजिए वही एक बहुत बड़ी चीज़ होगी आप ये मान के चल लीजिए कि अपने घर के अंदर किसी बुज़ुर्ग की सेवा कर रहे हैं आप उस पेड़ को बुज़ुर्ग समझ के भी सेवा करेंगे ना तो वो आपको उस बुज़ुर्ग से बराबर ही आशीष देगा और वही आशीष आपकी ज़िंदगी में आपको आगे ले जाएंगी वरना जो हालत चल रही है उसको देखते हुए बाद में सिर्फ हाथ ही जोड़ने पड़ेंगे भगवान के सामने और पेड़ बचपन से जब से हम बड़े हुए हैं या चिड़ियाँ हैं जो हम जब से बड़े हुए हैं हमारा साथ दे ही रही हैं तो थोड़ा सा फ़र्ज बनता है कि हम नेचर की तरफ झुकें और उसको मदद करें ছমাহ পানীৰ তলত থকা টিয়কৰ মুদৈজান ভৰলুৱা গাঁও প্ৰতি বছৰে মুদৈজান নদীৰ বাঢ়নী পানীয়ে ৰিং বান্ধ ছিঙি জলমগ্ন কৰিছে গাঁওখন কিন্তু পানী ওলাই যোৱাৰ কোনো পথ নথকাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গাঁওখনৰ লোকসকলে বিগত 25 বছৰৰ কৃষি কৰ্ম কৰিব পৰা নাই গাঁওখনৰ ৰাইজে পূৰ্বে মুদৈজান ভৰলুৱা গাঁৱত বাঢ়নী পানী ওলাই যোৱা একমাত্ৰ পথটো আছিল কিন্তু ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ এজন লোকে পানী যোৱা ভীতি দিয়াত ছমাহ পানী বুৰ গৈ থাকে গাঁওখনৰ বহু পৰিয়ালৰ ঘৰ বাৰী এই সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষ গাঁওবাসীয়ে বাৰম্বাৰ অৱগত কৰাৰ পিছতো কোনো পদক্ষেপ নোলোৱাৰ অভিযোগ উঠিছে চৰকাৰ নিৰ্দেশনা কেৰেব নকৰি বুঢ়া আঙুলি দেখুৱা একাংশ চৰকাৰী কৰ্মচাৰী মাহত মাত্ৰ 2-3 দিনহে কাৰ্যালয় দেখা পোৱা যায় কঠীয়াতলী উন্নয়ন খণ্ডৰ কুচুৱা চাংখোলা লংজাপ আৰু কন্দলি পঞ্চায়তৰ সচিবৰ দায়িত্বত থকা জয়নাল উদ্দিনে উৎকট গৰমে ধৰিছে ৰাজ্যবাসী বিগত দুদিনৰ প্ৰচণ্ড গৰমৰ বাবে মহানগৰীৰ ৰাজপথৰ কাষত থকা একাংশ ব্যৱসায়ীয়ে ব্যাপক ধৰণৰ টকা অৰ্জন কৰিছে প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ গাড়ী চালক পথাচাৰীক ডাব নাৰিকল বিক্ৰী কৰিছে সকলো ব্যৱসায়ীয়ে বগাগাঁও APDCLৰ কৰ্ম জ্ঞানহীন কাণ্ড হঠাৎ বৃদ্ধি হ'ল গ্ৰাহকৰ প্ৰিপেইড মিটাৰত দিবলগীয়া ধনৰাশি বিদ্যাপুৰৰ ছলিমান আলীৰ প্ৰিপেইড মিটাৰত হঠাৎ বিদ্যুতৰ পৰিশোধ কৰিবলগীয়া ধন বৃদ্ধি হয় 15,670 টকালৈ বিদ্যুৎ বিভাগৰ এনে কৰ্মকাণ্ডত মূৰে কপালে হাত দিছে গ্ৰাহকজনে পিছতে ঘটনা সন্দৰ্ভত চিৰাং জিলাৰ বাসুগাঁওস্থিত APDCLৰ কাৰ্যালয়ৰ SDOক জনোৱাত গ্ৰাহক ছলিমান আলীক বেয়া ব্যৱহাৰ কৰাৰ অভিযোগ শীঘ্ৰে সন্দৰ্ভত বঙাইগাঁও জিলা প্ৰশাসনক উচিত পদক্ষেপ গ্ৰহণ কৰিবলৈ আগ্ৰহ জনাইছে ভুক্তভোগী গ্ৰাহক News18 ইম্পেক্ট দীৰ্ঘদিনৰ মূৰত বিকল হৈ থকা ডিস্পৰ্চিত ফুড অভাৰ ব্ৰিজৰ এক্সেলেটৰ পুনৰ সুচল হৈ পৰিছে News18ৰ বাতৰি সম্প্ৰচাৰ পিছতে মেৰামতি কৰা হ'ল এক্সেলেটৰ অসমত তৰুণৰাম ফুকন গোপীনাথ বৰদলৈ দৰে নেতা নাথাকিলেহেঁতেন তেন্তে অসম পাকিস্তানৰ অংশ হ'লহেঁতেন গ্ৰুপিং বিৰোধী প্ৰস্তাৱ গ্ৰহণ কৰি বাধা দিছিল তৰুণৰাম ফুকনে ৰাজ্য চৰকাৰে তেখেতৰ মৃত্যুতিথি দেশভক্ত দিৱস হিচাপে উদযাপন কৰি আহিছে তৰুণৰাম ফুকনৰ মৃত্যুতিথি উপস্থানত অংশগ্ৰহণ কৰিয়ে মন্তব্য কৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই দেশভক্ত তৰুণৰাম ফুকনৰ 85সংখ্যক মৃত্যুবাৰ্ষিকী আজি পালন কৰা হৈছে ভৰল অনুষ্ঠিত তৰুণৰাম ফুকন উদ্যানত থকা তৰুণৰাম ফুকনৰ প্ৰতিমূৰ্তিৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয় শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত উপস্থিত থাকে মেয়ৰ মৃগেন শৰণীয়া
ভারত সরকার গৃহ নির্মাণ আর নগর পরিক্রমা মন্ত্রণালয়ের দ্বারা ডিগবৈ পৌর নিগম নগর সমিতিলৈ বিশেষ বটা প্রদান দীনদয়াল অন্ত্যোদয় যোজনা আর রাষ্ট্রীয় নগর জীবিকার অধীনত ডিগবৈ পৌর নিগম নগর সমিতিলৈ প্রগতিশীল বিশ্লেষণাত্মক বাস্তব সময় ৰেংকিং বটা প্রদান করা হয়। তামুলপুর জেলা বড়ো হারিমু আফদার উদ্যোগত বড়ো জনগোষ্ঠীর পরম্পরাগত বড়ো লোকনৃত্য কর্মশালা অনুষ্ঠিত হয়। বিজিনিয়াকে অনুষ্ঠিত কর্মশালা তামুলপুর জেলার বিভিন্ন প্রান্তর শতাধিক ছাত্র ছাত্রী অংশগ্রহণ করে। কলিয়াবর গ্রীষ্মকালীন কর্মশালার সামরণি শঙ্করী সংস্কৃতি বিকাশ কেন্দ্র উদ্যোগত আর শ্রীমন্ত শঙ্করদেব সংঘ পশ্চিম কলিয়াবর প্রাথমিক শাখার ব্যবস্থাপনায় পাঁচদিনিয়া কার্যসূচী অনুষ্ঠিত হয়েছে। এই কর্মশালা যত বরগীত, মাটি আখরা, ফুলবাদন, গোপী নৃত্যকে আদি করে কেবাটাও শিতানত অনুষ্ঠিত হয়েছে কর্মশালা। বোকাখাতত শিশুনাথ কর্মশালার সামরণি সদৌ অসম সাংবাদিক সন্থা আর গোলাঘাট জেলা সমিতির উদ্যোগত অনুষ্ঠিত একুশদিনিয়া কর্মশালার অন্তত শনিবারে বোকাখাত নাট্য মন্দিরত মঞ্চস্থ হয় তিনিখন শিশুনাথ। এই কর্মশালাত ষাঠিগৰাকী শিশু অভিনেতায় অংশগ্রহণ করেছে। নলবাৰীৰ টিহু জনপ্রিয় অভিনেত্রী চেতনা দাসলৈ গুৰুজী যোগেশ শর্মা পুৰণি বঁটা প্রদান। অসম নাট্য সন্মিলনৰ টিহু শাখায় জনপ্রিয় অভিনেত্রীগৰাকীলৈ আগবঢ়ালে সন্মান। শনিবাৰৰ পৰা দুদিনীয়াকৈ টিহুৰ ৰাসখলাত আৰম্ভ হোৱা গুৰুজী যোগেশ শর্মা সোঁৱৰণী একাংক নাট প্রতিযোগিতার উদ্বোধনী অনুষ্ঠানত এই বঁটা প্রদান করা হয়। বাংসালৈ গৌরব কঢ়িয়াই আনিলে সোৱণখাটাৰ সোনিয়া তামাঙে। কাৰ্বি আংলং জিলাত প্রশিক্ষণ গ্রহণ কৰি অহা সোনিয়া 1 আগষ্টৰ পৰা কর্ণাটকৰ অনুষ্ঠিত হবলগীয়া ৰাষ্ট্ৰীয় জুনিয়ৰ মহিলা ফুটবল চেম্পিয়নশ্বিপত অসম দলৰ হৈ প্ৰতিনিধিত্ব কৰিব। ওদালগুৰি বিষ্ণুৰাভা প্ৰেক্ষাগৃহৰ 44 সংখ্যক আন্তঃজিলা বক্সিং চেম্পিয়নশ্বিপ প্ৰতিযোগিতা অনুষ্ঠিত হয়। ওদালগুৰি জিলা বক্সিং সন্থাৰ সহযোগত অনুষ্ঠিত এই প্ৰতিযোগিতাত ৰাজ্যৰ 32খন জিলাৰ প্ৰায় 300 ল'ৰা-ছোৱালীয়ে অংশগ্ৰহণ কৰে। ৰেচ অলিম্পিকত অংশ লোৱা অসমৰ জীয়ৰী লাভলীনা বৰগোহাঁই শুভেচ্ছা জনালে বক্সিঙৰ আদি পাঠ শিকোৱা প্ৰশিক্ষক পদুম বৰুৱে। ওদালগুৰি জিলাৰ বিষ্ণুৰাভা সভাগৃহত অনুষ্ঠিত সদৌ অসম আন্তঃজিলা বক্সিং চেম্পিয়নশ্বিপৰ লাভলীনাৰ বাবে প্ৰতিযোগীসকলে গুডলাক চিগনেচাৰ কেম্পেইন কাৰ্যসূচী গ্ৰহণ কৰে। শ্রীলঙ্কার বিরুদ্ধে রিয়ানের চমকপ্রদ প্রদর্শনের পিছতে রিয়ানের প্রশংসাত পঞ্চমুখ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। টুইটযোগে রিয়ানক শুভেচ্ছা মুখ্যমন্ত্রী ডক্টর শর্মার। একেদরে মোদীর মন কি বাত অনুষ্ঠানের অলিম্পিকের প্রসঙ্গ। অলিম্পিকত অংশগ্রহণ করবলে প্যারিসত উপস্থিত হওয়া খেলোয়াড়সকলক শুভেচ্ছা জ্ঞাপন প্রধানমন্ত্রী নরেন্দ্র মোদীর। চিয়ার ফর ভারত স্লোগানের খেলোয়াড়সকলের মনোবল বৃদ্ধি করবলে দেশবাসীকে আহ্বান নরেন্দ্র মোদীর। পেৰিছ অলিম্পিকৰ দ্বিতীয়টো দিনত 7খনকৈ দিশে ভিন্ন খেলত আজুৰিলে পদক। 5টা পদকেৰে পদক তালিকাৰ শীৰ্ষত অৱস্থান কৰিছে অষ্ট্ৰেলিয়াই। 3টা সোণ, 2টা ৰূপৰ পদকেৰে পদক তালিকাৰ শীৰ্ষত অৱস্থান কৰিছে অষ্ট্ৰেলিয়াই। পেৰিছ অলিম্পিকত 3টা পদকেৰে তালিকাৰ দ্বিতীয় স্থান দখল কৰিছে চীনে। চীনৰ দখলত 2টা সোণ আৰু 1টা ব্ৰঞ্জৰ পদক। আমেৰিকা লাভ কৰিছে 1টা সোণ, 2টা ৰূপ আৰু 2টা ব্ৰঞ্জৰ পদক। পদক তালিকাৰ চতুৰ্থ স্থানত আছে ফ্ৰান্স, 1টা সোণ, 2টা ৰূপ আৰু 1টা ব্ৰঞ্জৰ পদক ফ্ৰান্সৰ দখলত। 3টা পদকেৰে পেৰিছ অলিম্পিকৰ পদক তালিকাৰ পঞ্চম স্থানত আছে দক্ষিণ কোৰিয়া। বৰ্তমানলৈ 1টাও পদক লাভ কৰা নাই ভাৰতে। পেৰিছত অলিম্পিকৰ 16টা খেলত অংশগ্ৰহণ কৰিব ভাৰতৰ 117 খেলুৱৈ। পেৰিছ অলিম্পিকৰ মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টলৰ ফাইনেলৰ প্ৰৱেশ ভাৰতৰ মনু ভাকেৰৰ। লগে লগে বিগত 20 বছৰত ব্যক্তিগত ইভেণ্টত অলিম্পিকৰ ফাইনেলৰ প্ৰৱেশ কৰা ভাৰতীয় মহিলা শ্বুটাৰ হিচাপে পৰিগণিত হৈছে মনু ভাকেৰ। দেওবাৰে বিয়লি 3:30 বজাত পদকৰ বাবে যুঁজিব মনু ভাকেৰে। পেৰিছ অলিম্পিকৰ মহিলা বক্সিঙৰ 45 কেজি শাখাৰ প্ৰথমখন খেলত ভিয়েটনামৰ বু থি কিম আনৰ বিৰুদ্ধে 5-0 ব্যৱধানত জয়ী ভাৰতৰ প্ৰীতি পাৱাৰ। খেলখনত জয়ী হোৱাৰ লগে লগে ৰাউণ্ডত ফুলত প্ৰৱেশ কৰিছে প্ৰীতি পাৱাৰে। প্ৰীতিয়ে পৰৱৰ্তী খেলখন 30 জুলাইত কলম্বিয়াৰ আৰিয়াছ কাষ্টাডেনাৰ বিৰুদ্ধে খেলিব। পেৰিছত ভাৰতৰ আই অ' চি সদস্য নীতা আম্বানী ভাৰতৰ খেলুৱৈসকলক উৎসাহ প্ৰদান। নীতা আম্বানীৰ ভাৰতৰ আই অ' চি সদস্য হিচাপে পুনৰ নিৰ্বাচিত হৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে নীতা আম্বানীয়ে। অলিম্পিকৰ ইতিহাসত প্ৰথমবাৰৰ বাবে ভাৰতৰ নিজাকৈ সদন থকাটো মোক সুখী কৰিছে বুলি কয় নীতা আম্বানীয়ে। নতুন দিল্লী বিজেপিৰ মুখ্য কাৰ্যালয়ত গুৰুত্বপূৰ্ণ বৈঠক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠক। বৈঠকত অংশগ্ৰহণ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, ৰাজনাথ সিং, জে পি নাড্ডা। দিল্লীৰ ৰাজেন্দ্ৰ নগৰস্থিত আই এ এছ কোচিং চেণ্টাৰৰ বেচমেণ্টত হঠাতে পানীৰে ভৰি পৰা 3 শিক্ষাৰ্থী হেৰুৱালে প্ৰাণ। শনিবাৰে নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত সৃষ্টি হোৱা বানত সংঘটিত হোৱা ঘটনাত দিল্লী পৌৰ নিগমৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে কোচিং চেণ্টাৰটোৰ শিক্ষাৰ্থীসকলে। বানৰ পিছতে কামপুৰত এতিয়া জাপানীজ এনকেফেলাইটিছে ধাৰণ কৰিছে ভয়ংকৰ ৰূপ। কামপুৰ অঞ্চলত বৰ্তমানলৈ 2জনৰ মৃত্যু হোৱাৰ লগতে এনকেফেলাইটিছত আক্ৰান্ত হৈ জীৱন মৃত্যুৰে যুঁজিছে 3জন লোকে। পেৰিছ অলিম্পিকৰ অংশ লৈছে অসমখনীয়া লাভলীনা। শুকুৰবাৰে গোলাঘাট জিলাৰ বৰপথাৰ বাৰমুখীয়াত অৱস্থিত নিজ গৃহৰ পৰা সুদূৰ পেৰিছত থকা কন্যা লাভলীনা শুভেচ্ছা জনালে পিতৃ টিকেন বৰগোহাঁই। উৎকট গৰমৰ মাজতে পুখুৰীত গা ধুবলৈ গৈ জুৰীয়া 2 বন্ধুৰ সলিল সমাধি। এজন বন্ধুক উদ্ধাৰ কৰিবলৈ গৈ মৃত্যু হয় আনজন বন্ধুৰ। পুখুৰীত পৰি মৃত্যু হৈছে যতীন বৰা আৰু নিশান্ত জ্যোতি বৰাৰ। ঘৰৰ ওচৰৰ পুখুৰীত গা ধুবলৈ একেলগে গৈছিল 5জন বন্ধু। পুখুৰীত গা ধুবলৈ গৈ ৰিলচ বনাইছিল 5জনীয়া বন্ধুৰ দলটোৱে। পুৰণি গুদামত পুনৰ জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত আন এগৰাকী মহিলা। পুনৰ জেইত আক্ৰান্ত হৈ গুৱাহাটীত চিকিৎসাধীন পুৰণি গুদামৰ লাটাবোৱা গাঁৱৰ এগৰাকী মহিলা। বুধবাৰৰ পৰা অসুস্থ হৈ আছিল মহিলাগৰাকী। জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত মহিলাগৰাকীৰ প্ৰতিবেশী পৰিয়ালসমূহৰ সদস্যসকলৰ পৰা তেজৰ নমুনা সংগ্ৰহ কৰিছে স্বাস্থ্যকৰ্মীয়ে।
রাজ্যের প্রাক্তন মহাধিবক্ত প্রয়াত সুচেন্দ্র নাথ ভূঁইয়ালে শ্রদ্ধাঞ্জলি। 3 আগস্ট প্রয়াত ভূঁইয়ার জন্মবার্ষিকী উপলক্ষে বিশেষ আয়োজন। প্রয়াত ভূঁইয়ার শতবার্ষিকী উপলক্ষে কলাক্ষেত্রত প্রকৃত অনুষ্ঠান। এস এন ভূঁইয়া পুরনি ফাউন্ডেশনে আয়োজন করেছে অনুষ্ঠান। মুখ্য বক্তা হিসেবে উপস্থিত থাকবে গহপুর দফলাগড় চাহ বাগিচার অফিস লাইনের 7 নম্বর ওয়ার্ডত ধোঁয়া চাঙৰ জলজীবন আঁচনি। কোটিটকীয়া আঁচনিৰ পানী লাভ নকৰা ক্ষতিগ্রস্ত শ্রমিক রাইজ বিশুদ্ধ খোৱা পানী বিচাৰি হাহাকাৰ। ৰাইজৰ জলজীবন আঁচনি সম্পূৰ্ণ হোৱাৰ পিছত মাত্ৰ এসপ্তাহে পানী খালে অঞ্চলটো ৰাইজে। প্ৰলয়ংকাৰী বানৰ পিছত শোণিতপুৰৰ বৰচলাত ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ গৰা খহনীয়া। খহনীয়াত যা গ'ল কেইবাটাও পৰিয়ালৰ বাসগৃহৰ ওপৰত। খহনীয়াক লৈ শংকিত বৰচলাৰ 1 নম্বৰ বচাখিমলো বাকী। কুম্ভকৰ্ণৰ নিদ্ৰাত বিয়াগুম জলসম্পদ। বজাৰ শাক পাচলিৰ লগতে আলু পিঁয়াজৰ আকাশৰংঘী মূল্য। প্ৰতি কিলোত 5-7 টকা পৰ্যন্ত দাম বৃদ্ধি। বেংগালৰ আলুৰ পাইকাৰী দাম 2008ৰ পৰা পৰিৱৰ্তে বৰ্তমান 3,400 টকা। আগ্ৰাৰ পৰা অহা প্ৰতি কিলো আলুৰ দাম বৰ্তমান 3,450 টকা। দেশৰ 5খন 2টা উন্নয়নৰ ৰাজ্যৰ তালিকাত অসমৰ নাম অন্তৰ্ভুক্ত হোৱাৰ দাবী তুলিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমৰ অৰ্থনীতিৰ জমা ধন বৃদ্ধি পোৱা বুলি মন্তব্য কৰি ৰাজ্যখনৰ 13% অৰ্থনৈতিক বিকাশ হোৱাৰ কথা ঘোষণা কৰিছে। অসমৰ বান পৰিস্থিতিৰ বাবে কেন্দ্ৰৰ 4,800 কোটি টকা মোকলাই দিয়াৰ কথা ঘোষণা। মুখ্যমন্ত্ৰীৰ লগতে কামৰূপ সাৰ কাৰখানা আৰম্ভ কৰিবলৈ বিত্তমন্ত্ৰী সীতাৰমণলৈ আহ্বান। মুখ্যমন্ত্ৰীৰ গেছ ক্ৰেকাৰ প্ৰকল্পৰ পৰিসৰ বৃদ্ধিৰ আহ্বান। বগাগা শোধনাগাৰ প্ৰকল্পৰ পৰিসৰ বৃদ্ধিৰ আহ্বান। ব্যক্তিগত হস্পিটেলত আয়ুষ্মান কাৰ্ড দিয়াৰ কোনো যুক্তি নাই। ব্যক্তিগত হস্পিটেলত আয়ুষ্মান কাৰ্ড বন্ধ হোৱাৰ পিছতে স্পষ্টীকৰণ দি দৰিদ্ৰ ৰোগীসকলক চৰকাৰী চিকিৎসালয়ত ভৰ্তি হ'বলৈ আহ্বান জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বাইহাটা চাৰিআলি বাকীৰ বাবে সুখবৰ। কানাডাৰ টৰেণ্টো বিশ্ববিদ্যালয়ত গৱেষণাৰ বাবে জাপানী জলপানী লাভ কৰিলে অৰ্ণৱ কাকতি নামৰ মেধাৱী ছাত্ৰজনে। কমলপুৰ সমীপৱৰ্তী বৰুৱা জানি গাঁৱৰ অৰ্ণৱ কাকতিয়ে কৰ্কট ৰোগৰ ওপৰত গৱেষণা কৰাৰ বাবে লাভ কৰিছে জলপানী। মাজবাট সমষ্টিৰ পুৰণি গৰৈবাৰী VCDCৰ অন্তৰ্গত দখলা পথাৰৰ এখন পকী দলঙৰ দুৰৱস্থা। অঞ্চলটোত পকী দলং নিৰ্মাণ হ'ল যদিও মৰণত পৰণ কৰি পাৰ হ'বলগীয়া হৈছে যাতায়াত। কিয়নো খহনীয়াৰ বাবে দলঙৰ এটা ভাগ দুই বিলীন হোৱাত এতিয়া পকী দলংখন বাঁহৰ সাঁকোৰে জোৰা দি কৰিবলগীয়া হৈছে যাতায়াত। 24 দিনে ব্যৰ্থ ধিঙত মুক্ত বিচৰণ কৰি থকা বাঘটো। বিভিন্ন প্ৰকাৰে বাঘটো পৰাক্ত কৰাৰ চেষ্টা কৰিছে যদিও আজিলৈকে পিঞ্জাৰবদ্ধ হোৱা নাই, যাৰ ফলত কেইবাদিনো ধৰি শংকিত হৈ পৰিছে অঞ্চলবাসী। ৰাজ্যৰ বন বিভাগ শ্বিলঙৰ পৰা অহা বন বিশেষজ্ঞৰ বিপদ হোৱাৰ পিছত এইবাৰ পশ্চিমবংগৰ সুন্দৰবনৰ অভিজ্ঞ দলৰ সহযোগত বাঘ ধৰিবলৈ সাজু হৈছে বন বিভাগ। তিনিচুকীয়া দিয়ামণি চাহ বাগিচা নাহৰপুটুকীৰ বাঘৰ মৃত্যুটো লৈ চাঞ্চল্য। বৰপেটা সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ শ্ৰী শ্ৰী মথুৰা দাস বুঢ়াহাটাৰ আজি বিহি নখাতিৰ পশ্চিম দিশৰ নৱনিৰ্মিত তোৰণৰ সুৰ উদ্বোধন কৰে। বিশিষ্ট সংগীতজ্ঞ ৰমেন বৰাৰ নিৰ্দিষ্ট হোৱা সন্দৰ্ভত অসী গগৈৰ প্ৰতিক্ৰিয়া। ৰমেন বৰাক বিচাৰিব দিয়া নোৱাৰাটো চৰকাৰ ব্যৰ্থতা। অৰ্থাৎ পাঞ্জাৱীৰ ৰোলাৰ স্কেটিং গ্ৰাউণ্ডত চলি চৰকাৰ JCB গ্ৰাউণ্ডত চলি আছিল গ্ৰীষ্মকালীন স্কুলাৰ স্কেটিং কৰ্মশালা। অসম প্ৰকাশন পৰিষদৰ কিতাপ চুৰি কৰি আৰক্ষী জালত কৰিছে চোৰ। ধৃত চোৰটো গুৱাহাটী ভেটাপাৰ আজি চোধ। চুৰিকাণ্ডৰ পিছতে অসম প্ৰকাশন পৰিষদে পানীখাইটিত আৰক্ষী চকী দাখিল কৰিছিল এজাহাৰ। এজাহাৰ ভিত্তিত তদন্ত চলায় আৰক্ষীয়ে। বঙাইগাঁও জিলাৰ শিঙিমাৰী 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়াৱহ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত তিতাতে নিহত এজন আৰু গুৰুতৰভাৱে আহত 15 জন পৰিলোঁ। মাজুৰ বৰচলি পাৰঘাটত এতিয়া একাংশ নাৱৰীয়াই নিজ ইচ্ছাৰে গ্ৰহণ কৰিছে ধন। চৰকাৰী নীতি নিয়মক বুঢ়া আঙুলি দেখুৱাই একাংশ নাৱৰীয়াই মনমতালি চলোৱাৰ অভিযোগ। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল।